আমি সকলো বস্তুৱেই উপভোগ কৰাটো খুবেই দৰকাৰী। ছয়তানে ঘৃণা কৰে যদি তুমি জীৱনৰ সকলো বস্তু উপভোগ কৰা। সি তোমাৰ জীৱনটো বিভাগ কৰিব বিচাৰে আৰু তুমি ভাবা, বাৰু মই এই সাধাৰণ পুৰণা অলাগতিয়াল বস্তুবোৰ উপভোগ কৰিব নোৱাৰা হয়। তুমি পাৰা, কাৰণ মহানজন তেওঁ যিজন আমাৰ ভিতৰত আছে, পৃথিৱীত থকাজনতকৈ। আৰু হয়তো যীশু আমাৰ সুখ, নাইবা বস্তুবোৰ আমাৰ সুখ, এইটো আকৌ কেতিয়াও নক'বা। মই গ্ৰচাৰী ষ্ট'ৰলৈ গৈ বেয়া পাওঁ, মই ঘৰ চাফা কৰি বেয়া পাওঁ। শংকা হ'ল ভয়ৰ নিকট সম্বন্ধীয়। কোৱা, মইতো উপভোগ কৰিম, কাৰণ জীৱনৰ প্ৰত্যেকটো বস্তু উপভোগ কৰিবলৈ মোক ঈশ্বৰৰ দ্বাৰা অভিষেক কৰা হৈছে। উপদেশক 5:18-19 আকৌ মই আৰম্ভ কৰিছোঁ। চোৱা, ঈশ্বৰে মানুহক জীৱনৰ যিকেইটা দিন দিছে, সেই সমস্ত দিন সূৰ্যৰ তলত কৰা সকলো পৰিশ্ৰমৰ ভিতৰত ভোজন পান আৰু সুখভোগ কৰাকে মই উত্তম আৰু সুন্দৰ দেখিলোঁ, কিয়নো এয়ে তাৰ পাবলগীয়া ভাগ। ঈশ্বৰে যি যি লোকক ধন সম্পত্তি আৰু বহুমূল্য বস্তু দান কৰি তাক ভোগ কৰিবলৈ আৰু নিজৰ ভাগ কৰিবলৈ আৰু নিজৰ পৰিশ্ৰমত আনন্দ কৰিবলৈ ক্ষমতা দিয়ে, সেই সকলো লোকলৈও ই এটা ঈশ্বৰৰ সঁচা দান। আৰু এ আচৰিত নহয়নে? তেওঁ কৈছিলে, আমাৰ বাবে নিৰ্দিষ্টকৈ ৰখা সকলো বস্তু উপভোগ কৰিব পৰা ক্ষমতাটোৱে হ'ল ঈশ্বৰৰ উপহাৰ। ই যিয়ে নহওক কিয়, তুমি কোৱা মোৰ এটা শিশু আছে যাৰ শিকাত অপাৰগতা আছে। বাৰু, সকলোৰে কিবা নহয় কিবা আছে। আমিন, সকলোৰে কিবা আছে, সকলোৰে কিবা আছে। কিবা এটা আমি ভাবোঁ, বাৰু মোৰ যদি এইটো নাথাকিলে হয়। আৰু তুমি জানা নেকি, সম্ভৱতঃ আনকি তোমাৰ কাষত বহি থকা মানুহজনো যদি সঁচা কথাটো কোৱা হৈছিলে, তুমি তোমাৰ লগত কি আছে আৰু সিহঁতৰ তাত কি আছে তাক লৈ কেতিয়াও বেপাৰ নকৰে। আমি সদায় ভাবোঁ আমি বেলেগৰ জীৱন বিচাৰোঁ, কিন্তু যেতিয়া এটা বেলেগৰ জীৱন পোৱা, তেতিয়া তুমি তাৰ ভাল লগা অংশখিনিনো পোৱা, লগতে তোমাৰ যিখিনি অংশ নাই সেয়াও তুমি পোৱা। আৰু ঈশ্বৰে আমাক এইখিনি দিয়ে যিখিনি তেওঁ আমি চম্ভালিবৰ বাবে অভিষেক কৰে। মই তোমাক এটা গোপন কথা ক'ম, মহিলাসকল, যদি তুমি এজন অবিশ্বাসীৰ লগতো বিয়া হৈছা, ঈশ্বৰে তোমাক সেই অৱস্থাত থাকিবৰ বাবে বহুত বিশ্বাস আৰু বহুত আত্মবিশ্বাস তোমাৰ মাজত দি আছে। আৰু তুমি কেনেকৈ অনুভৱ কৰা আৰু জীৱনটো কেনেকৈ আৰামদায়ক কৰিবা, তাৰ বাহিৰে যদি বেলেগ কিবা ভাবা, ঈশ্বৰে হয়তো তোমাক ব্যৱহাৰ কৰে আৰু কি হ'ব। যদি দেৱে প্ৰথম 4 বা 5 বছৰতে মোৰ পৰা আঁতৰি গ'ল হয়, মই সঁচাকৈ এটা পুৰস্কাৰটো নাছিলোঁ। এইটোৱে চোৱা, মই যি কৈ আছোঁ সেয়া কোনেও ভাল নাপায়, কাৰণ তুমি এতিয়া ভাবি আছা, এতিয়া মই ইয়াত থাকিবই লাগিব আৰু এই জাবৰবোৰ শুনিব লাগিব। ঈশ্বৰে যেন তোমাক আগবঢ়াই নি আছে আৰু তেনেকৈ তুমি যি ভাবা সেয়া কৰা। কিন্তু মই ইয়াক ক'ব চেষ্টা কৰিছোঁ যে বহুত মানুহে এয়া এটা অভিশাপ বুলি ভাবে যেতিয়া সিহঁত এটা কঠিন অৱস্থাত থাকে আৰু আমি ঈশ্বৰক ব্যৱহাৰ কৰিবলৈ কওঁ, তেতিয়া যিমান সোনকালে তেওঁ আমাক এই ঠাইত ৰাখিব য'ত আমি ব্যৱহাৰ হ'ব পাৰোঁ, কিন্তু আমি সেইমতে ব্যৱহাৰ হ'ব নিবিচাৰোঁ। আমিন, মোৰ কামত মই একমাত্ৰ এজন খ্ৰীষ্টিয়ান। বাৰু, ঈশ্বৰে নিশ্চয় তোমাৰ অন্তৰত বহুত আত্মবিশ্বাস সোমাই দিছে, কিজানি তেওঁ তোমাৰ প্ৰাৰ্থনাবোৰ শুনিছে আৰু ঈশ্বৰে সঁচাকৈ তাক তোমাক ব্যৱহাৰ কৰিব আৰু হয়তো তুমি কিবা এটা আৰম্ভ কৰিব গৈ আছা। কিন্তু মোৰ এইটো ভাল লগা নাই, মোৰ প্ৰতিয়ে বছৰ বছৰ ধৰি অভিযন্তা হিচাপে কাম কৰিছিলে আৰু তেওঁ মাত্ৰ এজন খ্ৰীষ্টিয়ান হিচাপে কৰিছিলে আৰু তেওঁ সকলোৰে লগত ভাল আছিলে, কিন্তু তেওঁ সিহঁতৰ লেতেৰা কৌতুকবোৰ শুনা নাছিলে আৰু তেওঁ সেই অফিচৰ গছিপবোৰ আৰু জাবৰবোৰ সোমোৱা নাছিলে আৰু তেওঁসকলো নিজে বনাই খাইছিলে, কাৰণ এনেকুৱা এটা সময় আছিলে যেতিয়া মানুহে তেওঁৰ লগত একো কৰিব নিবিচাৰিলে আৰু এইটো সহজ নাছিলে। এনেকুৱা একমাত্ৰ এজন হোৱাটো সহজ নহয় যিটো শুদ্ধ সেয়া কৰি আছে। কিন্তু তুমি জানা কি, সময় উভতি আহিছিলে যেতিয়া তেওঁ লক্ষ্য কৰিছিল যে প্ৰত্যেকবাৰে তেওঁৰ কোম্পানীৰ যিকোনো এজনে যেতিয়া তেওঁৰ বিবাহক লৈ সমস্যাত পৰে, সিহঁতৰ টকা পইচাক লৈ সমস্যাত পৰে, নাইবা যেতিয়া সিহঁত এটা কঠিন অৱস্থাত থাকে, সিহঁতে দেৱৰ ড্ৰয়িং বৰ্ডৰ ওচৰত আহি দেখা দিব, অলপ এনে কথা পাতিব আৰু অৱশেষত তেওঁ ক'ব, মই তোমাৰ বাবে কিবা কৰিব পাৰোঁ নেকি। বাৰু, তুমি জানা মোৰ পত্নীয়ে মোক এৰি থৈ গ'ল, মই ভাবিলোঁ তুমি মোৰ লগত কথা পাতিবা। কেতিয়াবা এটা ক্ৰমত ঈশ্বৰৰ লগত ব্যৱহৃত হওঁতে তুমি মাত্ৰ তাত অলপ দেৰি থাকিবলগীয়া হ'ব পাৰে আৰু এটা উক্তি দিবৰ বাবে তুমি মাত্ৰ তাত থাকিব লাগিব আৰু এয়া যে সঁচা সেয়া কাৰোবাক বিশ্বাস দিয়াবৰ বাবে তুমি সেইজন হ'ব লাগিব। কিছুমান মানুহে ক'তো থাকিব নিবিচাৰে যদি সিহঁতে তৃতীয় দিনলৈ কাকো এটা বক্তৃতা দিব নালাগে। কেতিয়াবা তুমি সকলোকে বক্তৃতা দিয়াৰ দৰকাৰ নাই, তুমি মাত্ৰ তাত থাকিব লাগে। তাত থকাৰ বাবে তাত এটা অভিষেক আছে, মাত্ৰ তাত, মাত্ৰ তাত, মাত্ৰ তাত আৰু মাত্ৰ তাত থাকা আৰু মাত্ৰ সুস্থিৰ হোৱা আৰু বতাহৰ প্ৰত্যেকটো বাৰ লগত সলনি নহবা আৰু মাত্ৰ তাত থাকা। সেই ছোৱালীজনী যিজনী বৰ্তমান মোৰ ব্যক্তিগত এছিষ্টেণ্ট, সিহঁতৰ মাজৰ এজনী মোৰ এজনীতকৈ বেছি আছে। হিংসা নকৰিবা, মোৰ কামটো তোমাৰ নহয়। আৰু যিয়ে হওক, যেতিয়া মই এই ছোৱালীজনীক 10 বছৰ আগত লগ পাইছিলোঁ, তাই এজনী
হেয়াৰ ড্ৰেছাৰ আছিলে আৰু মোক এজনী নতুন হেয়াৰ ড্ৰেছাৰৰ দৰকাৰ আছিলে আৰু মোৰ খুৰীয়ে এই ছোৱালীজনীক বহুত বছৰৰ পৰা জানিছিল আৰু সেয়ে তেওঁ মোক তাইৰ ওচৰলৈ যাবলৈ ক'লে কাৰণ তাই বহুতখিনি মোৰ নিচিনাকৈ চুলি বান্ধিব জানে আৰু মই এজনী নতুন হেয়াৰ ড্ৰেছাৰৰ ওচৰলৈ যাব বিচৰা নাছিলোঁ আৰু তাই এজনী বক্তাৰ চুলিৰ বাবে কাম কৰিব বিচৰা নাছিল কাৰণ তাই পাপত জীয়াইছিল তাই তাইৰ বয়ফ্ৰেণ্ডৰ লগত বছৰ ধৰি একেলগে আছিলে আৰু উইকেণ্ডছবোৰ গেম্বলিং বটত পাৰ কৰিছিলে আৰু ড্ৰাগছ লৈছিলে আৰু তাই কৈছিলে মই সম্পূৰ্ণ ভয় খাই আছিলোঁ বাৰু তুমি জানা কি 3 বছৰৰ বাবে মই তাইৰ চকীত সপ্তাহত মাত্ৰ 2 বাৰ বহিছিলোঁ আৰু মই ইয়াত আৰু তাত মণ্ডলি কৰিবলৈ কম সুবিধা পাওঁ তাইক এখন কিতাপ দিবলৈ আৰু মাত্ৰ তাইক মৰম কৰিবলৈ আৰু মই তোমাক কওঁ যে মোৰ উপস্থিতিয়ে সেই ঠাইত সকলোকে দোষী সাব্যস্ত কৰিছিলে কেতিয়াবা তুমি মাত্ৰ এয়াই কৰিব লাগে যে মাত্ৰ তাত থাকা আৰু সেয়াই হোৱা যি তুমি হ'ব লাগে কিছুমান বেয়া আৰু ধৰ্মীয় মনোভাৱ যেনে মই তোমালোকৰ লগত কথা পাতিবলৈ খুব ভাল এনেকুৱা নাৰাখিবা মাত্ৰ এটা আশীৰ্বাদ হোৱা আৰু মাত্ৰ তাত থাকা কিন্তু বুজা পৰা নকৰিবা যেতিয়া তাই মোক কিছুমান বিশেষ কথা ক'ব মই ক'ম মোক তোমাক এটা প্ৰশ্ন সুধিব দিয়া তুমি সঁচাকৈ বিশ্বাস কৰানে যে তোমাৰ বয়ফ্ৰেণ্ডৰ লগত একেলগে থকাটো তোমাৰ বাবে সঁচাই শুদ্ধ নাই বাৰু দীঘল কাহিনী ছুটি মই ইয়াৰ লগত 3 বছৰ খেলি মেলি কৰিলোঁ আৰু এদিন মই ঈশ্বৰৰ পৰা জানিলোঁ যে সময় ঘূৰি আহিলে আৰু মই ক'লোঁ দেৱৰা তুমি আজি যীশুক ত্ৰাণকৰ্তা হিচাপে মানিছা মই ক'লোঁ যেতিয়া তুমি মোৰ চুলিখিনি কৰি শেষ কৰিবা তুমি মোৰ লগত গাড়ীত আহিবা আৰু আমি প্ৰাৰ্থনা কৰিম তাই তাত ওলাই গৈছিলে তাইৰ আকৌ জন্ম হৈছিলে পবিত্ৰ আত্মাত বেপ্টাইজ হৈছিলে কিন্তু এতিয়া শুনা মই মোৰ বহুত সময় খটুৱাইছিলোঁ যে তাই মোক বিশ্বাস কৰিছিল তাই মোক সন্মান কৰিছিল তাই মোৰ জীৱনৰ সুস্থিৰতা আনি দিছিল আৰু মই কি ক'ব চেষ্টা কৰি আছোঁ কেতিয়াবা ঈশ্বৰে তোমাক অভিষেক কৰে মাত্ৰ তাত থাকিবৰ বাবে মাত্ৰ তাত থাকিবৰ বাবে মাত্ৰ তাত থাকিবৰ বাবে মাত্ৰ তাত থাকিবৰ বাবে আৰু তুমি হয়তো তাত থাকি আমনি পাই যাবা কিন্তু ঈশ্বৰে তোমাক মাত্ৰ তাত ৰাখি ব্যৱহাৰ কৰিব আমি সদায় এনেদৰে কিয় ভাবিব লাগে যদি আমি কটোৱাই থাকি আৰাম নাপালোঁ হয় জাহাজত যাম মাৰিবলৈ এইটো এটা ভাল অজুহাত যাত্ৰাটো উপভোগ কৰা মই সুখী হ'ম যেতিয়া তুমি ৰক্ষা পৰিবা মই সুখী হ'ম যেতিয়া তুমি সলনি হ'বা বাৰু এতিয়া তুমি সুখী হোৱা আজি ৰাতিপুৱাৰ বিষয়ে ঈশ্বৰে মোক কিবা এটা সুধিছিলে আৰু মোক এটা প্ৰশ্ন কৰিছিলে এতিয়া মই তোমালোকক এইটো সুধিম তোমাৰ জীৱনত থকা কিমান মানুহৰ লগত জয়স তুমি সম্পূৰ্ণভাৱে সন্তুষ্ট মই তোমালোকক ক'ব লাগিব লিষ্টখন বেছি দীঘলীয়া নহয় মই তোমালোকে কিবা এটা বুজাটো বিচাৰোঁ তোমাৰ জীৱনৰ কিমান মানুহৰ লগত তুমি সঁচাকৈ সন্তুষ্ট বা কিমান মানুহ আছে মই তোমাক ভাল পাওঁ কিন্তু মই বিচাৰোঁ যাতে তুমি বেছি কথা নোকোৱা মই তোমাক ভাল পাওঁ কিন্তু মই বিচাৰোঁ যেন তুমি অলপ কথা কোৱা মই তোমাক ভাল পাওঁ কিন্তু মই বিচাৰোঁ যে তুমি অলপ বেছি চিন্তাশীল হোৱা আৰু মোৰ বাবে কিবা কৰা মই তোমাক ভাল পাওঁ কিন্তু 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 আমিন কিমান মানুহ আছে মই এজনৰ বিষয়ে ভাবিছোঁ মই ৰবাৰ্টাৰ বিষয়ে ভাবিছোঁ মই তাইৰ লগত সম্পূৰ্ণ সুখী কিন্তু তুমি জানা কিয় কাৰণ তোৰ অংশ মই কিয় কাৰণ মই অকল তাইক বছৰত 4 বাৰ দেখোঁ তাই আৰু মই এইটোৰ বিষয়ে কথা পাতিছিলোঁ সেইটোৱে সঁচা সেইবোৰ মানুহ যাৰ তুমি একো ভুল নেদেখা সেইবোৰ মানুহৰ লগত অলপ সময়হে থাকা আৰু যিকোনো মানুহ যি তোমাৰ লগত অনবৰতে থাকে সেইবোৰ মানুহৰ লগত অলপ সময়হে থাকা যিকোনো মানুহ নাও এইটো গুৰুত্বপূৰ্ণ যিকোনো যি তোমাৰ লগত অনবৰতে থাকে সিহঁতৰ এনেকুৱা কিবা এটা থাকে যিয়ে অৱশেষত তোমাক অশান্তি দিয়ে কিন্তু ভাবাচোন কি সিহঁতে তোমাক খং উঠোৱাৰ আগতেই তুমি সিহঁতক বহুদিনৰ পৰাই অশান্তি দি আহিছা কেতিয়াবা আমি নিজকে কোন বুলি ভাবোঁ যেতিয়া বেলেগ মানুহে আমাক সুখী কৰিব নোৱাৰাৰ বাবে কিছুমান মতবাদ দিওঁ মই তোমাক ভাল পাওঁ কিন্তু মই গ্ৰহণ কৰিম তোমাক কিন্তু মই মাত্ৰ বিচাৰোঁ তুমি যদি এনেহলা হয় তুমি মোৰ বিষয়ে অলপ ভাল অনুভৱ কৰিব দিয়া নাই তুমি জানা নাই বহুদিনৰ আগতে মই কিবা এটা শিকিছিলোঁ অন্ততঃ মই শুনিছিলোঁ মই নাজানো যে মই এইটো সম্পূৰ্ণভাৱে
এতিয়ালৈ শিকিলোঁ নে নাই? প্ৰত্যেকবাৰ ঈশ্বৰে আমাক কিবা এটা কয়, আমিও কওঁ এয়া শিকিলোঁ। মোৰ ব্যক্তিগত সুখৰ বাবে দেৱ দায়িত্বশীল নহয়, মই হয়। সুখী হৈ থাকিবলৈ মই সিদ্ধান্ত ল'ব লাগিব। ধৈৰ্যটো এটা অনুভৱ নহয়। ধৈৰ্য শব্দটোৰ অৰ্থ হ'ল দীঘলীয়া। ধৈৰ্য শব্দটোৰ অৰ্থ হ'ল দীঘলীয়া কষ্ট। মোক নিজকে সহজ কৰিব দিয়া। দীঘলীয়া কষ্ট, এই তোমাক সহায় কৰেনে? ধৈৰ্য হ'ল দীঘলীয়া, তুমি আশা কৰাতকৈ বহুত বেছি দীঘলীয়া হ'ব। যাতনা, এইটোৱে হ'ল ধৈৰ্য। তুমি জানে ধৈৰ্য কি? অপেক্ষা কৰিবৰ বাবে সক্ষম হোৱাটো ধৈৰ্য নহয়। তুমি অপেক্ষা কৰি থাকোঁতে কেনেকৈ কাম কৰিছা? সেয়া ধৈৰ্য আৰু এটা ধৈৰ্যৰ মনোভাৱ, এটা সন্তুষ্টিৰ মনোভাৱ। এইটো এটা যাত্ৰাৰ বিষয়ে। আজি মই কেইজনমান মানুহৰ সৈতে কথা পাতি আছোঁ যিসকলে ঈশ্বৰৰ লগত যাত্ৰা কৰিবলৈ ইচ্ছুক আৰু মাত্ৰ তাত থাকা, আৰু মাত্ৰ তাত, আৰু মাত্ৰ তাত, আৰু মাত্ৰ তাত থাকা। আৰু প্ৰত্যেকবাৰে যেতিয়া এটা দুৰৱস্থাৰ বতাহ তোমাৰ ফালে বয় যিটো তুমি বেয়া পোৱা, তুমি তথাপিও তাত থাকিবা। তুমি যীশুৰ বিষয়ে কি ভাল পোৱা, তেওঁ সেই একেই যোৱাকালি, আজি আৰু চিৰদিন। ধুমুহাত ধুমুহাৰ অবিহনে তুমি শুদ্ধ কাম কৰা বা শুদ্ধ কাম তুমি নকৰা। তেওঁ জোত আছে, কি কৰিব সেয়া জানিছিল, আৰু তেওঁ বেলেগক যেনেকৈ ব্যৱহাৰ কৰিছিল তাতকৈ একো বেলেগকৈ ব্যৱহাৰ কৰা নাছিলে। তেওঁ জানিছিল যে পিটাৰে তেওঁক অৱজ্ঞা কৰিব, আৰু তেতিয়াও তেওঁ তেওঁক ভিতৰৰ জাকলৈ লৈ আহিছিল। আমি নিজৰ বিষয়ে চিন্তা কৰি আৰু বেলেগে আমাক কেনেকুৱা অনুভৱ কৰাব তাক লৈ খুব দুৰ্গন্ধময় হৈ থাকোঁ। তুমি মোক মোৰ বাবে সুখী কৰিব নোৱাৰা, তুমি মোক ভাল অনুভৱ কৰাব নোৱাৰা। তোমাৰ ঘৰত এখন ছাইন আপ লগোৱা আৰু ইয়াক এদিনত বাৰ বাৰকৈ পঢ়া। মই বেলেগক সুখী কৰিবৰ বাবে কি কৰি আছোঁ? মই ভাবোঁ সেই অসন্তুষ্টিয়ে ঈশ্বৰক অসন্মান কৰে। অসন্তুষ্টিৰ সংজ্ঞা হ'ল দুখী হৈ থকা, অশান্তিত থকা, আৰু এটা ক্ৰোধৰ অৱস্থাত জীৱনটো জীৱাৰ ফালে ঢাল খোৱা। অসন্তুষ্ট মানুহবোৰে তেওঁলোকৰ মনোভাৱেৰে কয়, ঈশ্বৰ তুমি মোৰ জীৱনত এই মুহূৰ্তত যি কৰিছা তাৰ বাবে মই অলপ সুখী নহয়, আৰু তুমি যে সলনি কৰিবা তাৰ বাবে মই তোমাক বিশ্বাস নকৰোঁ। মাত্ৰ ভাবা, মাত্ৰ আমি এয়াই কৰিব লাগে, আমি ঈশ্বৰৰ মহিমাৰ বাবে জীৱিত। সেয়াই হ'ল সকলো ইয়াৰ বিষয়ে, যে আমি তেওঁক গৌৰৱান্বিত কৰিব পাৰোঁ, যে মই কিছুমান মানুহ পাব পাৰোঁ যিয়ে মোৰ নামটো গৌৰৱান্বিত কৰিব, যে মোৰ মহিমাৰ পৃথিৱীখন কিজানি আৱৰি ধৰিব সদায়। আমিন। তুমি কেনেকুৱা অনুভৱ কৰিবা ভাবাচোন, নাইবা কেতিয়াবা পিতৃ মাতৃ হিচাপে নিশ্চয় অনুভৱ কৰিবা যদি তুমি তোমাৰ ল'ৰা ছোৱালীক সুখী কৰিবৰ বাবে যিমান সম্ভৱ সিমান কৰি আছা, কিন্তু তথাপিও সিহঁত সুখী নহয়। এইটো এটা খুব বিৰক্তিকৰ আৰু দুখ লগা অনুভৱ নহয় জানো? কোনো মানে নাই তুমি কি কৰা, কিন্তু তাত সদায় কিবা এটা বেলেগ থাকে যিটো তুমি কৰা নাছিলা। এই কথাটোৰ বাবে মোৰ নিজৰ চুলি ছিঙি দিব মন যায়। সেইটোৱে ভাবিব পাৰে ঈশ্বৰে কেনেকুৱা অনুভৱ কৰে যেতিয়া তেওঁ আমাৰ বাবে ইমান ভাল, আৰু তেওঁ আমাক ৰক্ষা কৰে আৰু আমাৰ লগত সকলো ভাল কাম কৰি আছে, কিন্তু আমি আনকি ইয়াৰ বিষয়ে একো একেবাৰে গমেই নাপাওঁ। ঈশ্বৰ ইমান ভাল, আৰু তেওঁ ইমান ক্ষমাশীল, ইমান দয়ালু, আৰু ইমান দীঘলীয়া যতনাদায়ক, আৰু ইমান কৃপালু, কিন্তু মই এজন একমাত্ৰ বিশ্বাসী য'ত মই কাম কৰোঁ। মোৰ পৰিয়ালত ময়েই একমাত্ৰ যিজন বিশ্বাসী। আমি অসন্তুষ্ট হ'বৰ বাবে এই সকলোবোৰ সমালোচনা সদায় বিচাৰি উলিয়াওঁ, আৰু সেই তুমি যদি এয়া নিবিচাৰা তেতিয়াহ'লে মোক নিজকে বক্তৃতা দিব দিয়া, কাৰণ মোক ইয়াক দৰকাৰ। মোৰ বাৰ্তাৰ প্ৰত্যেকটোৱে মই বিচাৰোঁ। মই তোমালোকৰ কথা নাজানো, কিন্তু মোক ইয়াক লাগে। মই এদিনাখন কাৰোবাক কৈছিলোঁ, মই ইমান সুখী যে ঈশ্বৰে মোক বক্তৃতা দিবৰ বাবে মাতিছে, কাৰণ মই ইয়াক কৰিবৰ বাবে অধ্যয়ন কৰিব লাগে, আৰু যেতিয়া মই তোমালোকে সকলোকে শিকাবৰ বাবে অধ্যয়ন কৰোঁ তেতিয়া মই বহুত কথা শিকোঁ। অসন্তুষ্ট মানুহবোৰ ক্ৰোধিত হয় যেতিয়া সিহঁতে বিচৰা বস্তুবোৰ বেলেগে পায়। মই এনে মানুহ পোৱা নাই যিয়ে তেওঁলোকৰ থকা বস্তুবোৰ মোৰ থকাৰ বাবে মোক সমালোচনা
কৰে। কিন্তু মই এনে মানুহ বহুত পাইছোঁ যিয়ে তেওঁলোকৰ নাথাকা বস্তুবোৰ মোৰ থকাৰ বাবে মোক হিংসা আৰু সমালোচনা কৰে। মই এই কথাটো বহুত দিন আগতে শিকিছিলোঁ। যেতিয়া মানুহে মোক বিচাৰ কৰে আৰু মোৰ তাত দুখ বিচাৰে কাৰণ মই কিবা এটা পালোঁ, আৰু এইটো আচলতে এইটো নহয় যে মই কিবা এটা পোৱা বাবে তেওঁলোক দুখী, সিহঁত দুখী কাৰণ সিহঁতৰ এইটো নাই। আৰু যদি সিহঁতে এইটো পাব নোৱাৰে তেন্তে সিহঁতে এইটো মই পোৱাটো নিবিচাৰে। সেয়ে সিহঁতে মোৰ মাজত কিবা এটা ভুল বিচাৰি পায় কাৰণ সিহঁতে সেইটো পাবৰ বাবে যি কৰা দৰকাৰ সেয়া কৰা নাই। মই তোমাক বাজি মাৰিব পাৰোঁ যদি তোমাৰ এটা চুইমিং পুল আছে, তেতিয়া তুমি এনে কোনোবা নোপোৱা যি তোমাৰ ঘৰত আহে আৰু তোমাক বিচাৰ কৰে আৰু সমালোচনা কৰে কাৰণ তোমাৰ এটা পুল আছিলে, যদি সিহঁতৰো এটা পুল আছে। যদি তুমি এখন বিশেষ গাড়ী চলোৱা, ধৰি লোৱা তুমি এখন মাৰ্চিডিজ চলোৱা, এনে কোনো এজন নাথাকে যাৰ মাৰ্চিডিজ আছে, যাক তুমি জানা তোমাক মাৰ্চিডিজ চলোৱা দেখি তেতিয়াও পাগল হৈ নাযায়। মই নিজকে সহজ কৰিছোনে? কিন্তু তুমি কিবা এটা জানানে? এতিয়া তুমি মোক শুনা, যদি তুমি ঈশ্বৰ কিবা এটাৰ বাবে বিশ্বাস কৰা, যিমান নিশ্চিতভাৱে মই ইয়াত থিয় হৈ আছোঁ, তুমি এইটো পোৱাৰ আগতে, যেতিয়া তুমি অপেক্ষা কৰি আছা, কোৱা, মই এইটো পোৱাৰ আগতে, কোৱা, মই অপেক্ষা কৰাৰ সময়ত ঈশ্বৰে তোমাৰ সন্মুখত কাৰবাক লৈ আহিব যাৰ ওচৰত তুমি বিচৰা বস্তুটো আছে। আৰু যদি তুমি এইটো প্ৰকাশ নকৰা, বেলেগৰ বাবে সুখী হোৱা যেতিয়া সিহঁতে আশীৰ্বাদ পাইছে, তেতিয়া তুমি ঈশ্বৰক দেখুওৱা যে তুমি তোমাৰখিনি পাবৰ বাবে এতিয়া যোগ্য নহয়। ঈশ্বৰে মোক আৰু দেৱক এইটো এবাৰ দেখুৱাইছিলে, মানে সৰলভাৱে আমাক এইটো দেখুৱাইছিল। যদি তুমি বেলেগ মানুহৰ বাবে সুখী হ'ব নোৱাৰা, তেতিয়া সিহঁতে আশীৰ্বাদ পায় আৰু তুমি বিচৰাটো সিহঁতে পায়, তেন্তে তুমি দেখুওৱা যে তুমি তোমাৰখিনি পাবৰ বাবে এতিয়াও যোগ্য নহয়। মোক শুনা, যেতিয়া তুমি কিবা এটা বিচাৰা, যেতিয়া তুমি অপেক্ষা কৰি থাকা, সেইটো পোৱাৰ আগতেই ঈশ্বৰে নিজেই তোমাৰ ওচৰলৈ কাৰোবাক প্ৰেৰণ কৰিব যাৰ ওচৰত তুমি বিচৰা বস্তুটো আছে, মাত্ৰ এইটো চাবৰ বাবে যে কেনেকৈ তুমি এইটো চম্ভালা। আমি কি কোৱা উচিত? ঈশ্বৰ, মই তোমাক বিশ্বাস কৰোঁ, মই মোৰ জীৱনত তোমাৰ সমক বিশ্বাস কৰোঁ, মই বিশ্বাস কৰোঁ তুমি মোৰ প্ৰাৰ্থনা শুনিছা, আৰু মই বিশ্বাস কৰোঁ যে যদি মই বিচৰা বস্তুটো মোৰ বাবে খুব ভাল বস্তু হয়, তেন্তে তুমি মোক এইটো তোমাৰ সময়ত নিশ্চয় দিবা তোমাৰ পথেৰে। আৰু ইতিমধ্যে মই মোৰ ভাইৰ বাবে সুখী, মোৰ ভনীৰ বাবে সুখী, কাৰণ মই জানো ঈশ্বৰ, কাৰণ আমাৰ প্ৰত্যেকৰে বাবে তোমাৰ এটা সুকীয়া পৰিকল্পনা আছে। তুমি মোৰ বাবে যি কৰিবা সেয়া তুমি বেলেগৰ বাবে যি কৰা তাতকৈ নিশ্চয় বেলেগ হ'ব, আৰু তুমি এইটো মোৰ বাবে যেনেকৈ কৰিবা বেলেগৰ বাবে একেধৰণে নিশ্চয় নকৰা। সেয়ে মই সিহঁতৰ বাবে সুখী, ঈশ্বৰ, মই এইটো প্ৰাৰ্থনা কৰোঁ যে তুমি সিহঁতক আশীৰ্বাদ দি থাকা, আৰু মোৰ বাবে কৰিবলৈও মই তোমাক বিশ্বাস কৰোঁ, আৰু মোৰ লগত যি কৰিব বিচাৰা তাকে তুমি কৰা। কিন্তু তাৰ পৰিৱৰ্তে আমি তাৰ মাজত সোমাব আৰু মই এইটো একেবাৰে বুজি পোৱা নাই, মই এয়া আৰু এয়া সেয়া কৰিলোঁ আৰু মই এয়া বুজা নাই যে কিয় সিহঁতে এয়া পালে আৰু মই পোৱা নাই, ঈশ্বৰ সিহঁতে আনকি মোৰ সমান অলপো আধ্যাত্মিক নহয়। তোমালোকৰ কিমানে মই মোৰ ফাৰকটৰ বিষয়ে কোৱা কাহিনীটো শুনিছা? তোমালোকৰ কিমানে এইটো শুনা নাই আৰু শুনিব বিচাৰা? মই এজনী ছোৱালীৰ কাষতে আছিলোঁ যিজনী মোৰ বান্ধৱী আছিল, আৰু আমি আমাৰ বাকী বন্ধুবোৰৰ লগত কৰাৰ নিচিনাকৈ মই তাইক ভাল পাইছিলোঁ। কিন্তু সমস্যাটো আছিল যে মই ভবা নাছিলোঁ যে তাই মোৰ সমান আধ্যাত্মিক আছিল। এইবোৰ কথা মোৰ বহুত বছৰ আগৰ পুৰণা দিনৰ, যেতিয়া যিমান হ'ব লাগে তাতকৈ বহুত বেছি মই নিজকে ওপৰত বুলি ভাবিছিলোঁ। মই সঁচাই জনা নাছিলোঁ যে মই মোৰ বিশ্বাসৰতে কি কৰিব লাগে, আৰু মই এটা ফাৰকটৰ বাবে ঈশ্বৰক বিশ্বাস কৰিছিলোঁ যিটো মোৰ বাবে এই পৃথিৱীত শেষ বস্তু আছিলে, আৰু মোক এটা সৰু চিনৰ দৰকাৰ আছিল, এটা ফাৰকটৰ নহয়, আৰু মোক এটা সৰু আধ্যাত্মিক পৰিপক্কতাৰ দৰকাৰ আছিল, এটা ফাৰকটৰ নহয়, আৰু এইটো কেতিয়াবা শেষ বস্তু হয়। এই সকলোবোৰ মোৰ মনত জমা হৈ আছিল যিবোৰ মই বিচাৰিছিলোঁ, আৰু ইয়াৰ বাবে মই ঈশ্বৰক বিশ্বাস কৰিছিলোঁ। এদিন কলিং বেলটো বাজিলে আৰু সেইজনী তাই আছিলে। তাইৰ হাতত সেই ডাঙৰ বাকচটো আছিলে আৰু খুব উৎকণ্ঠাৰে, তুমি বিশ্বাস কৰিব নোৱাৰা, ঈশ্বৰে মোক আজি কি দিলে। তাই বাকচটো খুলিলে আৰু এইটো মোৰ ফাৰ কোটটো আছিলে যাৰ বাবে মই ঈশ্বৰক বিশ্বাস কৰিছিলোঁ, মানে একেবাৰে একে কোট, একে ৰং, সকলো। আৰু মই তাত থিয় হৈছিলোঁ আৰু খ্ৰীষ্টিয়ান কামটো কৰিছিলোঁ। অ' ঈশ্বৰৰ গুণ কোৱা, অ' হে সঁচাকৈ বঢ়িয়া, তুমি এইটো তোমাক কোনে দিয়া বুলি ক'বা, তুমি এইটো কেনেকৈ পালা, তুমি ঈশ্বৰক সেইটোৰ বাবে বিশ্বাস কৰিছিলা নেকি, তুমি কিমান দিনৰ বাবে বিশ্বাস কৰিছা বুলি ক'বা। আৰু মোৰ ভিতৰত মই ভাবি আছোঁ ঈশ্বৰ তাইক মোৰ ঘৰৰ পৰা আঁতৰাই নিয়া, যেতিয়া তাই ওলাই গ'ল
মই তোমাক কওঁ, মোৰ ভিতৰত যেন আক্ৰোশ এটা আহি গৈছিলে আৰু মোৰ ইমান হিংসা লাগিছিলে আৰু খং উঠিছিলে আৰু খুব খেলি মেলি পৰিছিলোঁ। সন্তুষ্ট হোৱা মানে এয়া নুবুজায় যে আমি কেতিয়াও পৰিৱৰ্তন নিবিচাৰোঁ। এয়াই বুজায় যে বৰ্তমান আমাৰ লগত যি আছে তাক লৈ আমি সুখী হৈ থকাটো দৰকাৰ। আমি আমাৰ যাত্ৰাটো উপভোগ কৰিব লাগে। আজি আমি বহুত বস্তুত খটুৱাওঁ আৰু বহুত বস্তুত টকা পইচা খৰচ কৰোঁ। আমি সঁচাই ঈশ্বৰৰ বাণীত আমাৰ সময় আৰু টকা পইচা খৰচ কৰিব লাগে। তুমি পোৱা প্ৰত্যেকটো সুবিধাৰে শব্দবোৰ শুনা আৰু বাণীবোৰ পঢ়া, ই সঁচাই তোমাৰ জীৱন সলনি কৰিব। ঈশ্বৰে তোমাৰ আশীৰ্বাদ দিয়ক। প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে। ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org, য'ত আপুনি দেখা পাব শ্ৰোতা মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়াছৰ টিচিং ৰিচৰ্চেছ, ট্ৰেভেল স্কেডিউল, ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা। গতিকে নতুন জীৱন উপভোগ কৰা ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক। এয়াইটো সময় জীৱন উপভোগ কৰাৰ।